কলিকতীয় ওয়েবসাইটৰ আজবকাণ্ড মাজুলিক লৈ বিভ্রান্তিকৰ বিজ্ঞাপন প্ৰথমে চাই লওক অসমৰ বাতৰি কাকতত প্ৰকাশিত কলিকতীয় ওয়েবসাইট এটাৰ এই বিজ্ঞাপন এই ওয়েবসাইটটোৰ নাম আপনে দেশ কো জানো প্ৰিয়া কমিউনিকেশনে প্ৰকাশ কৰিছে এই বিজ্ঞাপনটো মাজুলি সন্দৰ্ভত ভুল তথ্য দিয়াৰ দুঃসাহস কৰিছে এই ওয়েবসাইটটোৱে ওয়েবসাইটটোৰ উদ্ভৱ দাবী মাজুলিখন স্থাপন কৰিছিল আদি শংকৰাচাৰ্যয় প্ৰশ্ন উঠিছে আপনে দেশ কো জানো নামৰ এই ওয়েবসাইটটোৰ এই অজ্ঞতা নে অপপ্ৰচাৰ এই অপপ্ৰচাৰৰ আঁৰত হিন্দুবাদী ধ্যান ধাৰণাৰ সম্প্ৰসাৰণৰ কিবা লক্ষ্য আছে নেকি সত্ৰনগৰী মাজুলীৰ এক অনন্য বৈশিষ্ট্য আছে এই বৈশিষ্ট্যত কলিকতীয় এই ৱেবছাইটে কুঠাৰাঘাত সনাৰ অপচেষ্টাৰ তীব্ৰ প্ৰতিক্ৰিয়া হৈছে অসমত মাজুলী সন্দৰ্ভত ভুল তথ্য দিয়া ৱেবছাইটক ক্ষমা খোজাৰ দাবী কৰিছে ৰাজ্যখনৰ সচেতন মহলে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ